श्रीकृष्णाय नमो नमः। कृष्णाय वासुदेवाय दैवकी नंदनाय स्वानंद गोपकुमाराय गोविंदाय नमो नमः। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजाङ्घ्रये। वसुदेवसुतं कृष्णं कंसचाणूरमर्दनं दैवकी हृदयानन्दं कृष्णं वन्दे जगद्गुरुं। हरे राम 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 राम। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्द माधव माधव। कुकनिगदति শুনা সুভদ্ৰাৰ নাতি বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি দেৱগণে বৰিলা ভৈ লন্ত পুৰোহিত কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে উগ্ৰৰ বিন্দাই তাক নষ্ট কৰিবাক দিলন্ত উপায়। নাৰায়ণ কবচদি লন্ত বাসৱক যাক পায়া ইন্দ্ৰে সবে জিনিলা দৈত্যক পুনুত্ৰলৈ কৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তৰিলা বিপত্তি। হেন শুনি পৰীক্ষিতে কুশন্ত শোকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰায়ুক মোক কৃষ্ণ কথা মধুপান। হৰি কথা ৰখে মোৰ নিমজিল চিত মৰাৰ মুখত যেন ঢালিলা অমৃত। নাৰায়ণ কবচক পাই শচীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী। সেহি কবচৰ কথা মোক কহিউক চৰণে শৰণ লৈলো উদ্ধাৰিও মোক। ৰাজাৰ বচনে শুক ভৈলা আনন্দিত ভাহিয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হুয়া বিশ্ব রূপ মহামূর্তি
হাতী সাৱধানে পুছে হেন বাসৱক প্ৰতি নাৰায়ণ কৱচক হিলা খাবহিতে তাক এবে কহু ৰাজা শুনা এক চিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাতে আহি মিলে মহাভয় হস্তপদ প্ৰখালিয়া উত্তৰৰ মুখে কুশহন্তে আচমন কৰি মহাসুখে মূল মন্ত্ৰে অংগন্যাস কৰন্যাস কৰি হুচি সংযমন হুয়া মাধৱক স্মৰি নাৰায়ণ কৱচক কৰিবে ধাৰণ অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ পদ জানো উৰু যুগ উদৰ হৃদিত উৰুস্থলে মুখে শিৰে যথাক্ৰমোদিত প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে ন্যাস কৰিবে কজানা সেহি সবংগে দ্বাদশ অক্ষৰ মন্ত্ৰ আতনন্তৰে ন্যাসিবে ক আঙ্গুলিৰ পূৰ্বে নিৰন্তৰে হৃদি শিৰকৰ মধ্যে শিখাত নেত্ৰত শৰীৰৰ সন্ধিস্থানে হি ক্ৰমমত পৰক্ষৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেক দিগন্থন আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এই মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মোৰ সৰ্বৰক্ষা কৰন্তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্ম যুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বান আৰু পাশ ধনু ধৰি অস্ত ভুজ জগত নিবাস জলে জল জন্তু বৰুণৰ পাশহন্তে মোক ৰাখন্তোক মৎস্য ৰূপী ভগৱন্তে হলে ৰাখন্তোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰোক ৰক্ষণ দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মোক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত যিটো উদ্ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰামে ৰাখন্তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন্তোক প্ৰবাসত অভিচাৰ মন্ত্ৰ যত আনো প্ৰমাদত নাৰায়ণে তাত মোক ৰাখন্তু সতত
সৰ্বত্ৰ ৰাখন্তু মোক নৰ কৃপাময় যুগভ্ৰষ্ট হন্তে ৰাখন্তুক দত্তাত্ৰেয় কপিলে ৰাখন্তু মোক কৰ্ম বন্ধনত অনত কুমাৰে মোক ৰাখন্তু কামত দেৱহেলনত ৰাখন্তুক হয়গ্ৰীৱ কৃষ্ণ পূজা চিত্ৰ তনাৰদ সদাশিৱ নৰকত হন্তে ৰাখন্তুক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন্তুক ধন্বন্তৰী ক্ষুধা তৃষ্ণা লোভ মোহ শীত উষ্ণ যত ঋষভ ঈশ্বৰে মোক ৰাখন্তু সতত যজ্ঞে ৰাখন্তুক মোক লোক কলংকত বলুভদ্ৰে ৰাখন্তুক দুৰ্ঘট কালত অনন্তে ৰাখন্তু মোক সৰ্পৰ বিষত ভগৱন্ত ব্যাসে ৰাখন্তুক অজ্ঞানত বুদ্ধে ৰাখন্তুক পাখণ্ডৰ বিবাদত কল্কি ৰাখন্তুক কলি মল পাতকত প্ৰভাতত গদা ধৰি ৰাখন্তুকে সবে বেণু ধৰি গোবিন্দ ৰাখন্তু আসংগবে পূৰ্বাহ্নে ৰাখন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্তু মধ্য দিনে অপৰাহ্নে মধুৰী পু ধৰি উগ্ৰ ধনু সায়াহ্নে মাধৱে মোক ৰাখন্তুক পুনু সন্ধ্যাকালে হৃষিকেশ ৰাখন্তুক মোক অৰ্ধৰাতি কালে পদ্মনাভে ৰাখন্তুক পাশৰাত্ৰি ৰাখন্তুক শ্ৰীবৎসলাঞ্চন প্ৰত্যুষ কালত খৰ্গ ধৰি জনাৰ্দন উভয় সন্ধ্যাত ৰাখন্তুক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশ্বেশ্বৰে প্ৰলয় গণি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ দহিও দহিও মোৰ শত্ৰুসেনা যত শুকান বনক বহ্নি দহে যেন মত হে কৌমুদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলু কৰিও কদয়া বজ্ৰতু অধিক দৃঢ় দেখি হুৱে ভীত যক্ষ ৰাক্ষসাদি যত কৰা চূৰ্ণীকৃত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মোৰ শত্ৰুগণৰ লগায়ো হৃদি টংক প্ৰেত পিশাচক ঘোৰ যক্ষ ৰাক্ষসক চন্দনাদ কৰি সবে খেদায়ো দূৰক শুনি
নিউ নন্দক খৰ্গ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ দেখে শত্ৰু চেদিও আমাৰ হে শত চন্দ্ৰ শৰ্ম প্ৰিয় মাধৱৰ ঢাকিও কচখুচয় শত্ৰু কত কৰ ৰহগণ কেতু হন্তে মিলে জিতু ভয় কৰ্প ব্যাঘ্ৰ ভূতাদিত জীৱা ভয় শ্ৰীকৃষ্ণৰ নাম ৰূপ অস্ত্ৰৰ কীৰ্তনে সবেৰিষ্ট নষ্ট মূৰ হৌক এতি ক্ষণে বেদময় গৰুৰ কৃষ্ণৰ মুখ্য জান সমস্ত দুখ তমুক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিশ্বসেন ভগৱন্তে ৰক্ষা কৰন্তু কমুক মহা দুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুধ বাহন পৰিষদ গণ আৰু যতে কবাহন মোৰ প্ৰাণ বুদ্ধি মন ইন্দ্ৰিয় গণ যত ইসবক ৰাখিও সৰ্ব আপদত স্থূল সূক্ষ্ম প্ৰাণী যত আছে সংসাৰত ঈশ্বৰে শেহুয়া যেবে আছে স্বৰূপত এহি সব মোৰ যত উপদ্ৰৱ মানে সবে নষ্ট হৌক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰ্বিকল্প হৰি মায়া ভূষণ আদি ৰূপ আছে ধৰি সেহি সৈতে সৰ্বগৈ ঈশ্বৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অৰ্ধে ঊৰ্ধে দশো দিশে বাজ্য আভ্যন্তৰে পুনু নৰসিংহ নামে ৰাখা নিৰন্তৰে চাৰণা দেলোকৰ গুচাইলা সব ভয় নিজ তেজে সবা হৰ তেজ কৈলা ক্ষয় বিশ্বৰূপ বদতি শুনিও হৰি হয় এহি দিব নাৰায়ণ কবচ দুৰ্জয় কহিলো তোমাত ধৰি হৰিষে জিনিবাহ প্ৰয়াসে দৈত্যক নিশেষে এহি কবচক জিতু কৰি ধাৰণ যাক যাক প্ৰতি কৰে চকুৰে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিও জন জানা সবে ভয়মুক্ত হয় ৰাজ ভয় বৈৰী ভয় গ্ৰহ ভয় যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নাপাৱে তাক জানিবা নিশ্চয় এহি মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে আছিল কৌশিক নামে ঋষি তেহু মহাবিদ্যাইতো ধৰিলা হৰিষি
মৰুভূমি মাজে তেহু প্ৰাণ কছাৰিলা বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি লভিলা একদিনা চিত্ৰৰথ গন্ধৰ্বৰপতি অপেচৰা গণ সমে ৰথে কৰে গতি কৌশিকৰ অস্থিচয় জৈত আছে পৰি তাহাৰ ওপৰে গৈলা দিব্য ৰথে চৰি সেহি দুখে পুণ্য ক্ষয় ভৈল সেহি কালে ৰথে সমে অধুমুখে পৰিল নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোন দুখে হেন গতি ভৈলে কমাৰ পাছে বাল্য খিল ঋষি সকলে কহিলা বৈষ্ণৱৰ অস্থিৰ পৰে উৰি গৈলা আউৰত জুৰথ নচলিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰ কেনে তেজৰ সামৰ্থ এনেহেন কৰা অস্থি চয় তুলি লোৱা সৰস্বতী জলে নিয়া আপুনি লগোৱা তেবে সেহি পুণ্যইটো পাপ হৈব ক্ষয় এহি ৰথে চৰি যাইবা স্বৰ্গৰ নিলয় শুনি চিত্ৰ ৰথে বাল্য খিলৰ বচন কিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থি গণ ভক্তিভাৱে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় তান মিলিল মনত পাছে স্নান কৰি সেহি পবিত্ৰ জলত স্বৰ্গে লৰি গৈলা চৰি দিব বিমানত শুকনি গদতি শুনা অভিমন্যু সুত নাৰায়ণ কবচৰ মহিমা অদ্ভুত যিটো ইটো কবচক শুনে মন যদি বা দৰ ভাৱে কৰয় ধাৰণ তাহাঙ্ক সমস্তে প্ৰাণী কৰয় বন্দন সকলো ভয়ত সিটো হুবয় মোচন বিশ্বৰূপ ব্ৰাহ্মণৰ হন্তে মহামতি এহি মহাবিদ্যা কজা নিয়া অসুৰ শৱক যিনি ঘূৰ সমৰত ত্ৰৈলোক্যৰ লক্ষ্মী কভুন জিলা
ইটো কথাই সিমানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্ব ৰূপনী গদতি কৃষ্ণৰ কিংকৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম ইটো কথাই সিমানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্ব ৰূপনী গদতি কৃষ্ণৰ কিংকৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম হৰি ৰাম